So chicken tikka masala ready. So etu eta set, etu Zaveri pearls hoy. Good morning friends. Aji hoy. Acha ki hai? Monday. Tuesday. Kali Monday asli kali Valentines day pahari goisu. So ji Monday moi mathat lagaisu piaz aru narikol tel. Piazor rokh aru narikol tel aru pokhik lagai disu. Just Mama Earthor oil eta. তাই আজি শ্যাম্পু কৰিব ময়ো শ্যাম্পু কৰিম আৰু মই ফালে ৰাতিপুৱা অলপমান ব্লাউজৰ কাম কৰিলোঁ সেয়া মোৰ সেটআপ তাৰ পিছত পক্ষীৰ অলপমান প্ৰজেক্ট আছিল সেইবিলাক কৰোৱালো পক্ষীয়ে তাৰ মাজে মাজে ক্লাছো কৰি আছে মানে ক্লাছৰ মাজত ব্ৰেকত তাই প্ৰজেক্টবিলাক কৰাইছো আৰু পক্ষীয়ে তোমাৰ ক্লাছ চলি আছে প্লিজ গো তো তাই ক্লাছটো আৰম্ভ হোৱা নাই এতিয়া সেইকাৰণে আৰু এতিয়া আজি প্ল্যান আছে মোৰ আচ্ছা পাৰি এজনী পাৰি সে গুড মৰ্নিং আৰু আজি মোৰ প্ল্যান আছে চিকেন টিক্কা মছলা বনোৱা তো তাৰ কাৰণে মই চিকেন মেৰিনেট কৰি থৈছোঁ অলপ সময় মেৰিনেট হওক মই এতিয়া ৰ'দত বহি পেলাই কমলা বিচাৰি থৈছোঁ কমলা খাম পক্ষী তুমি ক্লাছ কৰা মই আৰু পাৰি কমলা খাম তুমি অলপ খাবা এবাৰ খাই লোৱা পক্ষী অলৰেডি কমলা খাইছে ৰাতিপুৱা পাৰি আহা আমি কমলা খাম চলো সো এতিয়া বাহিৰত যাওঁ মানে পিছফালে আৰু বহি অলপমান ৰ'দত কমলা খাম তাৰপিছত আহি গা ধুই চিকেন টিক্কা মছলা বনোৱাৰ প্লেনিং আছে আৰু মই পক্ষীক কৈছোঁ যে পক্ষী মই তোমাক দিনতে পঢ়াই ৰাখিম কাৰণ ইভিনিঙৰ সময়ত বিৰাট বেছি উৎপাত হুলস্থুল হৈ যায় টোপনিও আহেগৈ সিহঁতৰ মোৰো ভাগৰ লাগে সেইকাৰণে আজি তাইক ক্লাছৰ মাজে মাজে পঢ়াইছোঁ আৰু এতিয়া এই ক্লাছৰ পিছত ব্ৰেকত তাইক মই গা ধুব কৈছোঁ তো তাৰ আগতে মই গা ধুই আজৰি হ'ম আহা পাৰি আমি এতিয়া বাহিৰত বহোঁ পিছফালে আহিছোঁ এতিয়া ৰ'দ আছে ইয়াতে বহি পেলাই কমলা খাই লওঁ তো কালিয়ে মই হাজবেণ্ডক কৈ আছোঁ যে অফিচ যেতিয়া গৈছিলোঁ চব ঘৰৰ কাম এনেকৈ এৰি থৈ অফিচলৈ গুচি যাওঁ আৰু অফিচৰ কামবিলাক কি হয় কৰিবলৈ টানো নহয় মানে বহিলোঁ তাতে দিনটো কনচেনট্ৰেশ্যন অকল সেইটো কামতে থাকে কিন্তু ঘৰত বহুত বেছি প্ৰব্লেম মই কৈছোঁ মই চেলিউট কৰি দিছোঁ যিবিলাক লেডি সদায় ঘৰত থাকে ল'ৰা ছোৱালীৰ লগত থাকে তেওঁলোকক কাৰণ ল'ৰা ছোৱালী টেন্ট্ৰাম সিহঁতৰ কি খাব কি পঢ়িব চব বস্তু মানে ঘৰত থাকি পেলাই একো এটা বস্তু ইগন'ৰ কৰিব নোৱাৰি তো সেইটোৱে মই হাজবেণ্ডক কৈ আছোঁ যে অফিচত গৈ কাম কৰাটো ইজি আছিলে কিন্তু ঘৰত থাকি পেলাই ঘৰৰ কাম কৰা লগত নিজৰ বিজনেছৰ কাম কৰাটো অলপমান টান হয় কিন্তু তাত ছেটিছফেকশ্যন বহুত আছে যেতিয়া মই আগত অফিচ গৈছিলোঁ তেতিয়া সদায় মই এটা কথাই ভাবি থাকোঁ ঘৰত কি হৈ আছে বাচ্চাকেইটা কি হৈ আছে আৰু যেতিয়া মাক নাথাকে নহয় তেতিয়া ল'ৰা ছোৱালীবিলাকে সাহসো নাপায় মই চবৰে কথা ইয়াত নকওঁ বিশেষকৈ মই নিজৰ ছোৱালীৰ কথা ক'ব বিচাৰিছোঁ পক্ষীক মই বহুতখিনি ক্ৰুচিয়েল টাইম মই তাইক দিব নোৱাৰিলোঁ মোৰ চাকৰিটো নেচাৰটোৱে এনেকুৱা আছিলে মই বহুত সময় মোৰ অফিচতে গুচি যায় তো তাইক মই একো এটা বস্তু এক্সট্ৰা কাৰিকুলাৰত মই দিবই নোৱাৰিলোঁ যিহেতু টাউনশ্বিপত ইমান সুবিধা আছে মই তাইক দিওঁ মিউজিকতো দিলোঁ ডান্সতো দিলোঁ স্পৰ্টছতো দিলোঁ কিন্তু যিটো মই তাইৰ লগত আহিব নোৱাৰোঁ তাইক এনকাৰেজ কৰিব নোৱাৰোঁ কোনোবা দিনা তাই আহিব মন নাযায় মই পুছ কৰিব নোৱাৰোঁ তাই নাহে আৰু অভাৰ ফোন মই যিমান ক'লেও সেই ফিজিকেলি লগত থাকি পেলাই পুছ কৰাটো বেলেগ কথা চ' তাই একোতেই নহ'লগৈ আৰু এতিয়া পৰীৰ লগত যেতিয়া মই যাওঁ টেনিছত তাত মই বহি থাকোঁ সঁচাকৈ ক'বলৈ গ'লে মই বহুত বেছি ছেটিছফেকশ্যন পাওঁ আৰু হাজবেণ্ডক কৈ আছোঁ যদি মই পক্ষীৰো সৰুকালটো এনেকৈয়ে পালোঁহেঁতেন তেনেকৈ তাইক গঢ় দিব পাৰিলোঁহেঁতেন কিন্তু এতিয়াও বহুত বেছি সময় হোৱা নাই দেৰি হোৱা নাই এতিয়াও মোৰ হাতত সময় আছে কিন্তু কম্পেয়াৰ কৰিবলৈ গ'লে লাইফত পইচাই চব নাথাকে লাইফত কিছুমান বস্তু অলপমান ছেটিছফেকশ্যনো থাকে আমাৰ পক্ষী আৰু অল্লু চাওঁ অল্লু বুনু ক'ত হাই ক'ব খুজিছে অলি হাই অলিছে হাই Olivia, come on. Say hi. Hey, পৰিব চাবা Oh, you don't want to say hi? Okay, shy lady. Shy lady. চলো সো গা ধুই আহিলোঁ মই এতিয়া চিকেন টিক্কা মছলা বনাম এইখিনি চিকেন মই মেৰিনেট কৰি থৈছোঁ দৈ আদা নহৰু পেষ্ট আৰু অলপ মছলা হালধি নিমখ জিৰা পাউডাৰ ধনিয়া পাউডাৰ জালুকৰ গুড়ি আৰু অলপমান কাশ্মীৰী লাল মিৰ্চ দি পেলাই এতিয়া এই চিকেনখিনি
অলপমান তেলত মই ভালকৈ সিজাই ল'ম তাৰপিছতে তাৰ গ্ৰেভিটো বনাম সো তেল গৰম কৰি থৈছোঁ দি দিম আৰু এনেকৈ চিকেনখিনি গোটেইখিনি ইয়াত দি দিম ইয়াৰ পিছত এইখিনি সিজাই ল'ম সো এইখিনি মই এতিয়া হাই ফ্লেমত অলপ সময় এনেকৈ সিজাম তাৰপিছত ফ্লেমটো কম কৰি পেলাই এইখিনি ঢাক মাৰি থৈ দিম যেতিয়ালৈকে চিকেনখিনি একদম ড্ৰাই হৈ পেলাই সিজি নাযায় তেতিয়ালৈকে এইখিনি সিজাই ল'ম সো চিকেন সিজে মানে মোৰ লাল চাহ আৰু কালি বনাইছিলোঁ কেক আৰু নিমকি আৰু এই দুটাক চাওক হাই Hello. Mama, button because kalipa. Dawai anba. Dawai. Are Pokhe, kiman time hol? Oh, very much to go through 1 minute was 11. 12:11. Okay, 12:15 class se tomar. So moi ite sakhini khai lo aru efale chicken to pati thoisu chicken hije mane mo sahu hoi jabo tar pisote gravy to banam. So eya moi ite chicken tikka masala gravy banai asu. Ekhone aise piyaz bilahi aru yar basi thoka marinade mane roi aru masala khini yate mix kori loisu aru ekhine chicken mo hoi goise etia ইয়াতে মই অলপ অলপকৈ এনেকৈ এই বাচনটোকে আউখালি পেলাই এনেকৈ পানী দি থাকিম গ্ৰেভিটো আৰু অলমষ্ট গ্ৰেভিটো ডান হৈ গৈছে গেছটো অলপ কমাই লৈছোঁ তো গ্ৰেভিটো অলমষ্ট হৈ গৈছে অলপমান তেল এৰি দিয়ক গ্ৰেভিটোৱে তাৰপিছত ইয়াতে মই চিকেনখিনি দি দিম আৰু আমাৰ চিকেন টিক্কা মছলা হোম ষ্টাইল ৰেডি হৈ যাব কাছুৰি মেথি যদি থাকে অলপ ওপৰৰ পৰা দি দিব পাৰে বাট মোৰ ওচৰত নাই সেইকাৰণে মই নিদিওঁ মই ভাবিছোঁ অলপ ধনিয়া দি দিম ইয়াত চ' চিকেন টিক্কা মছলা ৰেডি ইয়াতে মই অলপ ধনিয়া মিলালোঁ আৰু ফ্লেমটো অফ কৰি গেছটো অফ কৰি মই ইয়াতে অলপমান ক্ৰীম মিলাই দিলোঁ ফ্ৰেছ ক্ৰীমৰ আমুল ফ্ৰেছ ক্ৰীমৰ পেকেটটো আছিলে তাৰে অলপ মিলাই দিলোঁ আৰু এইটো ৰেডি এতিয়া পখি পাৰি ভোক লাগিছে ভাত দিওঁ With you I can be sad with you Just take my hand and fly up through the dreams Where the skies are so clear So মোৰ Valentines Day gift আজি আহি পাইছে এটাটো আগতে আহি পাইছিলে মই দেখাইছিলোঁ বেগ আৰু এইটো এটা জুৱেলাৰী আৰু এটা জুৱেলাৰী আছে এইটো অহা নাই এইটো মই খুলিছোঁ আপোনালোকক দেখাইছোঁ চ' এইটো এটা ছেট এইটো জাবেৰী পাৰ্লছৰ হয় ইয়াতে এটা নেকলেছ আছে দুটা ইয়েৰিং আৰু এটা ৰিং আছে মোৰ এইটো মানে ভাল লাগিলে মই ভাবিছোঁ শাৰীৰ লগত পিন্ধিবলৈ বা মেখেলা চাদৰৰ লগত পিন্ধিবলৈ ভাল হ'ব ছেটটো চ' এইটো এটা আৰু মই কৈছিলোঁ দুটা আছে চ' দুটা একেলগে আহিছিলে এইটো এটা এইটো একচুৱেলি অলপ ৱেষ্টাৰ্ণ টাইপৰ হয় ৱেষ্টাৰ্ণ গাউন বা ড্ৰেছেছ পিন্ধিলে তাৰ লগত পিন্ধিবৰ কাৰণে চ' মোৰ দুটাই ভাল লাগিছে মই যেতিয়া পিন্ধিম আপোনালোকক দেখাম চ' এতিয়া পৰীৰ টেনিছৰ টাইম হৈ গ'ল আমি লাঞ্চ কৰিলোঁ তেতিয়া তাৰপিছত মই অলপমান বুটিকৰ কাম কৰিলোঁ এতিয়া পৰীক টেনিছ লৈ যাওঁ তাৰপৰা মই আকৌ বাহিৰে বাহিৰে জিমতো সোমাম আৰু কেমেৰাটো লৈ নাযাওঁ সদায় কিমান টেনিছ কোৰ্ট দেখাই থাকিম পখিমলৈ যাব অ'কে পৰী চলো ফিৰ তুমি কেতিয়া জিমত যাবা কোন টাইমত 4টা বজাত নাই নাযাওঁ কিয় জিমত যাবা তেতিয়া আহি যাম অকণমান দিনা টেনিছ চাব ব'লা নোযোৱা অ'কে ঠিক আছে অ' ৰূপা পৰীৰ ওপৰৰ পৰা সেই টেনিছৰ জেকেটটো আনি দিয়া না তো ঠিক আছে আমি যাওঁ এতিয়া আহি পেলাই আপোনালোকক লগ পাম হাই পিপলছ কি কৰি আছা আৰু এতিয়া কেইটা বাজিছে 9টা বাজিছে চাগে 9টা বাজিলে আৰু ইয়াত চব দোকান সামৰিলোঁ মই আৰু পখিটো হৈ গ'ল ভালে এক্টিং হওক হৈ গ'ল আৰু পৰি তুমি কি কৰি আছা মামা খেলি আছোঁ আচ্ছা এইবিলাক আকৌ জেগাত থবাগে দেই বাবুকেইটা এটা হাতীটো অলিভিয়াক দি দিলা হাতীটো অৱস্থা বেয়া কৰি দিলে অলিভিয়াই আৰু ডিনাৰো ৰেডি হৈছে অলমষ্ট ৰূপাই ৰেডি কৰিছে আৰু দুখৰ খবৰ ৰূপা নেক্সট উইক ঘৰলৈ যাব ফৰ 7 days 7 দিন নাথাকে চ' তাকে ৰূপাক কৈ আছোঁ কি হ'ব মোৰ ৰূপা মেৰা কিয়া হোগা
গ'লে ৰূপা থকাৰ কাৰণে মোৰ কাম কৰা অভ্যাসবিলাক নাইকিয়া হৈ গৈছে কিছুমান কাম মই কৰোঁ বাকী চব ৰূপা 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 বাকী এতিয়া আৰু সেই 7 ডেজত গম পাম আৰু এতিয়া ব্লগটো ইয়াতে সামৰোঁ আজি গুড নাইট কৈ দিয়া চবকে Bye night. আৰে গুড নাইট কোৱা Bye night. গুড নাইট আৰু ছাবস্ক্ৰাইব কৰিব কোৱা মোৰ চেনেলটো Good night. Please do subscribe. প্লিজ ছাবস্ক্ৰাইব Mom. Yeah. Bye night. When are you going to meet the subscriber? Yeah, I'll meet them soon. Okay, bye. Good night. Good night. Bye bye, Mom.